প্ৰথমে মই নিতাস কিচেনলৈ সকলোকে স্বাগতম জনালো। আজি মই বনাবলৈ লৈছো ঔটেঙাৰ জ্বলা মিঠা এটা ৰেচিপি। জ্বলা মিঠা এই ৰেচিপিটো আপোনালোকে চাটনি বা টক বুলিও ক'ব পাৰে। খাবলৈ খুবেই টেষ্টি হয় আৰু বনাবলৈ একেবাৰে সহজ। আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত, ৰুটিৰ লগত বা লুচিৰ লগতো খাব পাৰে। খুবেই এটা টেষ্টি ৰেচিপি হয়। তেন্তে আহকচোন মইনো কেনেকৈ বনালো চাওঁ। এই টক বনাবলৈ মই দুটা ঔটেঙা লৈছো আৰু ঔটেঙা কেইটা এতিয়া মই ভালকৈ কাটি লম। এতিয়া ঔটেঙাখিনি মই এনেকৈ দীঘলে দীঘলে কাটি লৈছো। আপোনালোকে নিজৰ পছন্দ মতে কাটি ল'ব। এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী উঠাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিম। কেৰাহীখন গৰম হৈ গৈছে। এতিয়া মই তাতে দি দিছো মিঠাতেল। তেলখিনি গৰম হ'লে তাত মই এচামুচ সৰিয়হ আৰু দুটা শুকান জলকীয়া দিছো। সৰিয়হ দিলে আসলতে অকমান চিটিকি পৰে বাবে মই ঢাকোন মাৰি দিছো আৰু ভালকৈ এইখিনি ফুটিবলৈ দিম। এতিয়া ঢাকোনখন খুলি দিছো। ঢাকোনখন খুলি অকমান লৰাই দিছো। সৰিয়হ দিলে এই চাটনিত গুণটো খুব ধুনিয়া হয়। এতিয়া মই ইয়াতে 1.5 চামুচ হালধি পাউডাৰ দি দিছো। হালধি পাউডাৰ দিয়াৰ পিছতো অকমান সময় আমি এনেকৈ লৰাই দিম যাতে হালধিৰ গুণটো নাইকিয়া হৈ যায়। এতিয়া মই ইয়াতে কাটি ৰখা ঔটেঙাখিনি দি দিম। ঔটেঙাখিনি অলপ সময় এনেদৰে লৰাই দিম। অলপ সময় লৰোৱাৰ পিছতে ইয়াতে এতিয়া মই নিমখ দিম। নিমখ মই ইয়াত 1.5 চামুচ দিছো। আপোনালোকে নিজৰ আন্দাজ মতে নিমখ দি ল'ব। নিমখ দি পুনৰ ভালকৈ লৰাই দিম। অলপ সময় এইখিনি লৰোৱাৰ পিছতে ইয়াত পানী দিব লাগিব কাৰণ ঔটেঙাখিনি ভালকৈ সিজিব লাগিব। তাৰ বাবে মই ইয়াত 1 কাপ পানী দিম। এতিয়া ঔটেঙাখিনি ভালকৈ উতলিবলৈ দিম। উতলিবলৈ 5 মিনিট মান সময় লাগিব। তাৰ বাবে মই ঢাকোনখন মাৰি গেছটো কমাই এনেকৈ ৰাখি দিম। 5 মিনিটৰ পিছত ঢাকোনখন খুলি চাইছো। ঔটেঙাখিনি ধুনিয়াকৈ সিজি গৈছে। হেতাৰে ভালকৈ এনেকৈ পিটিকি চাইছো। এতিয়া মই ইয়াত আধা কাপ চেনি দিম। আপোনালোকে চেনিৰ সলনি গুড়ো দিব পাৰে। এতিয়া মই ইয়াতে 3টা কেঁচা জলকীয়া মাজত ফালি দিছো কাৰণ যেহেতু এটো মিঠা হৈছে, মিঠাত যদি অকমান জ্বলা হয় খাবলৈ খুবেই ভাল লাগে। এতিয়া এইখিনি ভালকৈ উতলিবলৈ মই ঢাকোন মাৰি প্ৰায় 2-3 মিনিট মান সময় এনেকৈ গেছৰ ওপৰত ৰাখি দিম। 3 মিনিটৰ পিছত এইখিনি ধুনিয়াকৈ মিক্স হৈ গৈছে চেনিখিনি আৰু ৰসখিনি ডাঠ হৈ গৈছে। এইখিনি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম। যিসকলে ঔটেঙাৰ এই ৰেচিপিটো কেতিয়াও বনোৱা নাই নিশ্চয় এবাৰ ট্ৰাই কৰিব। খাবলৈ খুবেই সোৱাদ লগা হয়। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।